সরকারের পৃষ্ঠপোষকতাত অহা 14 এপ্রিলত গুৱাহাটীৰ সৰুসজাই খেলপথাৰত বিশ্বৰেকৰ্ডৰ বাবে আয়োজিত বিহুৰ আখৰা ইতিমধ্যে সমগ্ৰ ৰাজ্যৰ লগতে তিয়কটো আৰম্ভ হৈছে। উল্লেখযোগ্য যে উক্ত দিনা অসমীয়াৰ আপোন বিহুটিক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ অৰ্থে অসম চৰকাৰে 10,000 নাচনী বিহুৱা একেলগে বিহু মাৰি গ্ৰিনিছ ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ প্ৰস্তুতি চলাইছে আৰু তিয়ক সমষ্টিৰ পৰা প্ৰায় 200 গৰাকী নাচনী ঢুলিয়াই উক্ত কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। তাক লৈ তিয়ক হাইস্কুলৰ খেলপথাৰত আখৰা শিবিৰত আজি যোৰহাট জিলাৰ উপায়ুক্ত উপস্থিত হৈ সমগ্ৰ পৰিৱেশ পৰিদৰ্শন কৰে আৰু আখৰা উপভোগ কৰে। লগতে অংশগ্ৰহণকাৰীসকলক সকলো সা সুবিধা প্ৰদানৰ ক্ষেত্ৰত যাৱতীয় সকলো ব্যৱস্থা জিলা প্ৰশাসনে ইতিমধ্যে গ্ৰহণ কৰিছে আৰু কোনো অসুবিধাৰ সন্মুখীন হলে পোনপটীয়াকৈ প্ৰশাসনৰ সৈতে যোগাযোগ কৰিবলৈ আহ্বান জনাই বিহুটিক বিশ্বৰ বুকুত প্ৰতিষ্ঠা কৰিবলৈ চৰকাৰে লোৱা এই পদক্ষেপক সঁহাৰি জনাই যিসকল বিহুৱা বিহুৱতীৰ লগতে স্থানীয় প্ৰশাসন দল সংগঠন সকলোকে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰে উপায়ুক্তগৰাকীয়ে। ভোক চোক লাগিছে, খাবলৈ দিয়া নাই, এনেকুৱা হৈছে নেকি? আপোনালোকৰ খোৱা বোৱাৰ কাৰণে দিনে 200 টকাকৈ দিয়া হৈছে, সেইটো মই আপোনালোককে সমৰ্পণ কৰিছো নিজে ভাবি চিন্তি অলপ অলপ খাই। এনিৱে আমাৰ অসমৰ বিহু এবাৰ বিশ্বজয় কৰিবলৈ গৈ আছে, ভালদৰে হাঁহে, গতিকে হাঁহিলে খুব ভাল লাগে, যদি নেহাঁহে তেতিয়াহ'লে নাচটো মানে খঙত নচা নিচিনা লাগে। যোৰহাটৰ পৰা আমি প্ৰায় 800 গৰাকী আমাৰ ফালৰ পৰা পাৰ্টিচিপেণ্ট যাব, তিয়কত আমি 200 গৰাকী ৰাখিছোঁ আৰু আজি আহি দেখিছোঁ আমাৰ মাষ্টাৰ ট্ৰেইনাৰসকলে অত্যন্ত কষ্ট কৰিছে আৰু আউটষ্টেণ্ডিং পাৰফৰ্মেঞ্চ কৰিছে, আজি মই দেখিয়ে ভাল লাগিলে। আৰু দুদিন আছেই, ইয়াৰ পিছত যেতিয়া গুৱাহাটীত গৈ যেতিয়া 11,000 নাচিব অত্যন্ত ভাল লাগিব। মই ভাবিছোঁ যে আমাৰ অসমৰ বিহুৱে বিশ্ব জয় কৰিব, অসমৰ বিহু বিশ্বত প্ৰতিষ্ঠিত হ'ব আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যি চিন্তাধাৰা এইটো প্ৰতিফলিত হ'ব, কাৰণ আমাৰ অসমৰ ইয়াৰ পিছত বিশ্বৰ মানুহ আমাৰ অসমলৈ আহিব বিহু চাবৰ কাৰণে। মই মোৰ ফালৰ পৰা মই মাষ্টাৰ ট্ৰেইনাৰসকলক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, যি নিৰ্বাচন আমাৰ কমিটি আছে আমাক তেখেতসকলে যথেষ্ট সহায় কৰিছে, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমাৰ ল'ৰা ছোৱালীহঁতক মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ, এই ৰ'দতো তেখেতসকলে যথেষ্ট কষ্ট কৰিছে, ভাল লাগিছে, হাঁহি মুখে নাচিছে। আৰু তিয়কৰ সমূহ ৰাইজক আমাৰ জিলা প্ৰশাসনৰ তলৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, তেখেতসকলে আমাক যথেষ্ট সহায় কৰিছে।